ত' সেই দ' নতুন বছৰৰ প্ৰথম ভিডিঅ'টো বনাবলৈ গৈ আছোঁ আৰু এই ভিডিঅ'টোত এটা চমৎকাৰ দেখাম মই আপোনালোকক মানে মোৰ ওপৰত বিশ্বাস ৰাখক বিশ্বাসঘাতকতা কেতিয়াও কৰা নাছিলোঁ আজিও নকৰোঁ এটা এপ ডাউনলোড কৰক আজি মোৰ কথা শুনি আপোনালোকে মোবাইলত এই এপটোত মানে কি ৰিচাৰ্জ কৰিব পাৰিব আপুনি আৰু ৰিচাৰ্জ ধৰক এশ নিৰান্নব্বৈ টকা যিও ৰিচাৰ্জ কৰিলেই আপুনি মাত্ৰ এশ তিৰান্নব্বৈ বা বিৰান্নব্বৈ টকাহে দিব লাগিব বাকী এশ নিৰান্নব্বৈৰে ৰিচাৰ্জ হ'ব মানে ৰিচাৰ্জ কৰিলে আপুনি লাভ পাব পইচা কেছবেক পাব ফ্ৰীতে আৰু অনলি মোবাইল ৰিচাৰ্জ বুলি নহয় ভাই কি কি ৰিচাৰ্জ ইয়াতে মোবাইল ৰিচাৰ্জ ডি টি এইচ ইলেক্ট্ৰিচিটি বিল ফাষ্টেগ গোটেই ফাষ্ট টেগ পৰ্যন্ত আছে আৰু গোটেইতে একদম হাণ্ড্ৰেড পাৰ্চেণ্ট কেছবেক মাত্ৰ এমাউণ্টটো অলপ বেলেগ বেলেগ হয় কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট কেছবেক আপোনালোকে পাবই আৰু সেই এপটোৰ নাম হৈছে অ'কে পে' আৰু আচৰিত কথা সেই এপটোৰ আমি কোনো স্পনচাৰ কৰি থকা নাই এপটো আমাৰ হয় এয়া অৰূপ মই আৰু এজন ল'ৰা আছে আমি তিনিওজনে এক বছৰত ধৰি বিভিন্ন কোম্পানীৰ লগত কথা পাতি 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 কলা বেৰচন কৰি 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 এই এপটো বনাইছোঁ এই এপটোত আপুনি যিকোনো ৰিচাৰ্জ আপুনি ইলেক্ট্ৰিচিটি বিল এক হেজাৰ টকা বিল উঠিছে আপুনি এক হেজাৰ টকা দিব নালাগে অলপ কমকৈ দিয়ক এক হেজাৰে পে' হৈ যাব দেখাই আছোঁ চব বুজি লওক তাৰপিছত চব হ'ব বুজি লওক আগতে ত' উলিয়াই লওক আপোনাৰ মোবাইল আৰু বৰ্তমানলৈকে এনড্ৰইডৰ দিছোঁ দিয়ক মানে আইফোনত দিয়া নাই আইফোনত দিম দিয়ক এনে আইফোন থকা মানুহৰ পইচা আছে পিছত দিম অলপ পইচা বাচ বা এনড্ৰইডৰ মানুহেই লাগে মানে নৰ্মেল মানুহৰ আমি আমি ত' অ'কে পে' বুলি মাৰি দিয়ক অ'কে পি ই বেলেগ একো স্পেচ ষ্টেচ নিদিব অ'কে পি ই এইটো এপ ডেছক্ৰিপশ্যনতে থাকিব এই এপটো আপুনি ডাউনলোড কৰক আৰু তাৰপিছত চমৎকা চাওক ত' অ'পেন কৰক অ'কে পে' বুলি আহিব এলাও কৰক মোবাইল নাম্বাৰ এনেকৈ মোবাইল নাম্বাৰ দিয়াৰ পিছত অ' টি পি আহিব আপোনাৰ তাত অ' টি পিটো ডালক এনেকৈ অ' টি পি আহি যাব এইটো অ' টি পি মটি পিটো মাৰি দিয়াৰ লগে লগে এণ্টাৰ নাম মাৰক আৰু ফ্ৰেইন ৰেফাৰেল ক'ড ৰেফাৰেল ক'ড যদি ৰেফাৰ কৰা হয় কিমান টকা পাব ৰিফাৰেলত বিছ টকা দিয়া আছে তাৰমানে ধৰি লওক কোনোবাই ৰিফাৰ কৰিছে আপোনাক মই ধৰি লওক মই ৰিফাৰ কৰাৰ পিছত যদি মই যাক ৰিফাৰ কৰিলো সি ডাউনলোড কৰে ডাউনলোড কৰাৰ পিছত যেতিয়া ৱালেটত পইচা ভৰাব তেতিয়া বিছ টকা ডাইৰেক্ট তাৰমানে মোৰ তাতে আহি যাব ধেমালি পইচা নহয় ইমেইলটো দিবই লাগিব নাই আৰু তাৰপিছত এইটো হৈছে ডেছবৰ্ড পূৰা হাই ফাই টাইপত চাওক বৰ্ড এতিয়া ইয়াত আপুনি পইচা ভৰাব লাগিব এই যি টকা ভৰাই আৰু বাকী আপুনি প্ৰিপেইড ৰিচাৰ্জ কৰে প'ষ্টপেইড কৰে ডি টি এইচৰ কৰে ইলেক্ট্ৰিচিটি কৰে লেণ্ডলাইন কৰে গেছ কৰে ৱাটাৰ ইঞ্চুৰেঞ্চ ফাষ্ট ফাষ্টেগ পৰ্যন্ত কৰিব পাৰিব আৰু পইচা ভৰাটো একদমেই ইজি মই দেখাই দিছোঁ ইয়াত আপুনি ক্লিক কৰক তাৰপিছত লগালক আপোনাক এনেকৈ দেখাব কিমান টকা ভৰাই নিজেও পে'মেণ্ট মাৰিব পাৰে মই ধৰক তিনিশ টকা ভৰাম আৰু তাৰপিছত আপোনাক গুগল পে' যদি ইনষ্টল আছে ফোনপে' যদি ইনষ্টল আছে ডাইৰেক্ট আপোনাক ইয়াৰ পৰাই গুগল পে' ফোনপে'ত লৈ যাব একো কাড নাম্বাৰ চাম্বাৰ মাৰিব লগা দৰকাৰ নাই তাৰপিছত আপুনি এনেকৈ ক'ডটো মাৰি দিয়ক পইচা তিনিশ টকা লগালগ সেই এপটোত গুচি যাব যি টকা পাছত আহি গ'ল তিনিশ টকা আপোনাৰ এপটোত এতিয়াই তিনিশ টকা তিনিশ টকাই দেখাব কিন্তু ৰিচাৰ্জ কৰিলে কেচবেক পাব তো এইবাৰ চমৎকা চাব এয়া মোৰ ৱালেটত তিনিশ টকা ভৰাইছিলোঁ তিনিশ টকা আহি গ'ল এতিয়া মই ৰিচাৰ্জ কৰিম এ জিঅ' ৰিচাৰ্জ কৰিম ধৰক প্ৰিপেইড ৰিচাৰ্জ কৰিম চাব তো নাম্বাৰটো মাৰক জিঅ'টো অট'মেটিক আহিব চাৰ্ক'লটো এছাম মাৰক একবাৰ চাৰ্কেল মাৰ পাছত মাৰিব নালাগে তাৰপিছত কোনটো প্লেন লাগে আপোনাক ইয়াত প্লেনবিলাক আছে ভিউ প্লেনত চিলেক্ট কৰক এ মই ধৰক এশ নিৰান্নব্বৈ টকাই মাৰি দিম দকচোন এইটো বহুত ফেমাছ আৰু মই সেইটোৱে মাৰোঁ এশ নিৰান্নব্বৈ ৰিচাৰ্জ আহিব মই মোৰ নাম্বাৰটোৰ কাৰণে এনেকৈ ধৰিছোঁ অনলাইন ৰিচাৰ্জ তাৰপিছত ইয়াত এনেকৈ আহিব চাব ত' চাব ৰিচাৰ্জ হোৱাৰ পিছত মই ভৰাইছিলোঁ তিনিশ ৰিচাৰ্জ কৰিলোঁ এশ নিৰান্নব্বৈ কিমান কাটা যাব চাব ট্ৰেঞ্জেকচন হৈ যাব কমপ্লিট তাৰপিছত ৰিচাৰ্জো হৈ যাব এতিয়া মই ভৰাইছিলোঁ তিনিশ টকা ৱালেটত এশ নিৰান্নব্বৈ ৰিচাৰ্জ কৰিলোঁ থাকিব লাগিছিল এশ এক টকা কিমান টকা আছে চাওক চাওক আপুনি এশ ছয় টকা আছে তাৰমানে কিমান টকা পালে এতিয়া বৰ্তমান টু পইণ্ট এইট পাৰ্চেণ্ট হৈ আছে পাঁচ টকা পালেই ত' পাঁচ টকা আপুনি পালেই কিছুমান এপতো ৰিচাৰ্জ কৰি পইচা দিব লাগে নাম নকওঁ কিন্তু গমেই পাই যোনে ইউজ কৰি আছে পাৰ ৰিচাৰ্জত দুই টকা কে কাটি আছে এক্সট্ৰাকে গতিকে আপোনালোকে দুই টকা বেছি দিয়াতকে আমাৰ তাতে আপোনালোকে এইটো কমকে দিয়ক দুই টকা কমকে দিয়ক আপোনালোকে এতিয়া আপোনালোকে সুধিব এইটো কেনেকৈ সম্ভৱ কেনেকৈ বাৰু এশ পঁচান্নব্বৈ টকা দিলে দুইশ টকা ৰিচাৰ্জ কৰি দিয়ে চাওক এইটো সম্ভৱ কৰিছোঁ আমি বহুত অপাৰেটলৰ কথা পাতি বহুত মাথা মাৰি মাৰি কিবা কিবি ছিষ্টেমত একদিন দুই দিনত নহয় আমি এক বছৰ ধৰি প্লেনিং কৰি আছোঁ আৰু সেই এক বছৰৰ মূৰত আপোনালোকৰ বাবে আমি এপটো লঞ্চ কৰিছোঁ এইটো আমাৰ এপ নহয় আপোনালোকৰ এপ বুলি ভাবক আৰু মোবাইলত ৰাখি থওঁক এতিয়াই ডাউনলোড কৰক আৰু এতিয়াতো এইটোতো দুইশ টকাৰ এক্সাম্পল যদি বেছিকৈ ৰিচাৰ্জ কৰে ছয়শ কৰে সাতশ কৰে বেছি কেছবেক পাব আৰু ইলেক্ট্ৰিচিটিৰ বেলেগ কেছবেক এয়াৰটেলৰ বেলেগ কেছবেক তাৰপিছত সিহৰ বেলেগ কেছবেক এনেকুৱা প্ৰতিটো ৰিচাৰ্জতে কেছবেক মানে ৰিচাৰ্জ কৰিব আপুনি একশ টকাৰ কৰিব নালাগে এশ টকা কৰক পঁচানব্বৈ টকা আৰু মানে আজি এখন ঘৰত মাত্ৰ দুশ বা তিনিশ ৰিচাৰ্জ নহয় চাৰি পাঁচটা মোবাইল থাকে এটা মোবাইলৰ পৰাই ৰিচাৰ্জ হয় বহুতে গম পায় মানে দুই হাজাৰ তিনি হাজাৰ এখন ঘৰতে ৰিচাৰ্জ হৈ যায় ডি টিএছৰ পৰা লাইনৰ বিলৰ পৰাই আৰু আপোনালোকে ইয়াতে ফাষ্ট টেগো আছে মানে দুই তিনি হাজাৰ ৰিচাৰ্জত গুচি যায় গতিকে আপোনালোকে একো কেছবেক নাপায় আমাৰ পৰা যদি আপোনালোকে মিনিমাম তিনি হাজাৰমান ৰিচাৰ্জ কৰে তেতিয়াহ'লে এশ টকা ডেৰশ টকা আপোনালোকে পাই যাব মাহত আঢ়ৈশ দুইশ টকা এনেই পাই আছে এনেই এটা কথা কিবা কাৰণত যদি ৰিচাৰ্জটো নহয় ফেইল মাৰে কি হ'ব কাৰণ থাকে বহুত কেতিয়াবা ফেইল মাৰিব পাৰে কিন্তু আমি ফেইল নাম্বাৰক এনেকুৱাকৈ বনাইছোঁ এপ্লিকেশ্যনটো আৰু যদিও কিবা কাৰণত ফেইল মাৰে তেতিয়াহ'লে হোৱাটছএপ চাপৰ্ট নম্বৰ এটা ইয়াতে আছে এপ্লিকেশ্যনটোত এইবিলাক আৰু বহুত মানুহ যদি একেলগে ৰিচাৰ্ছ কৰে কাৰণ এপটো ইমানোটো সেই নহয় ফেইল মাৰিব পাৰে কিন্তু পিছত হৈ যাব আৰু অলপ টেকনিকেল ইছ্যু কেতিয়াবা থাকে কাৰণ গুগল পে' ফোনপে'ৰো এইটো কেতিয়াবা হৈ যায় গতিকে টেকনিকেল ইছ্যুৰ কাৰণে কেতিয়াবা ফেইল হৈ যাব পাৰে হোৱাটচএপ চাপৰ্ট নাম্বাৰ এটা আছে আপোনালোকৰ এটা মেছেজ কৰি দিয়ক এতিয়া ভিডিঅ'টো শেষ কৰাৰ আগত আপুনি ডাউনলোড কৰাৰ আগত এটা বস্তুটো চাই লওক এয়া চাওক এই ইয়াত ছেটিঙত চাব পাৰে কিমান টকা আপুনি ৰিচাৰ্জ ৰিচাৰ্জ কৰিলে কিমান টকা প্ৰফিট হ'ল এয়া চাওক মই এখন নিৰান্নব্বৈ ৰিচাৰ্জ কৰি পিনে ফাইভ পইণ্ট ফিফ প্ৰায় ছয় টকা প্ৰফিট হৈছে আৰু হা আৰু যদি আপুনি আৰু পইচা ইনকাম কৰিব ইচ্ছা কৰে ৰেফাৰ কৰি পিনে এই তলৰ পিনে এইটো চাওক ৰেফাৰ এণ্ড আৰ্ট ইয়াৰ আপুনি ক্লিক কৰক ইয়াৰ এটা ক'ড আহিব এই ক'ডটো আপুনি ফ্ৰেণ্ডক দিয়ক একদম লগ ইন কৰাৰ টাইমত এই ক'ডটো মাৰি দিলে বিছ টকা আপুনি পাই যাব মানে সি ৱালেটত পইচা ভৰালে যাৰ ক'ড ব্যৱহাৰ কৰি ভৰাই পইচা ভৰোৱাৰ পিছত সেই ক'ড থকা মানুহজনে যোজনে ৰেফাৰ কৰিছিল সেই বিছ টকা ৱালেটত পাই যাব বিছ টকা মই চিম্পল কৰি বুজাই আছোঁ ডিম্পুই মোক ৰেফাৰ কৰিলে আৰু ডিম্পুৰ ক'ডটো ব্যৱহাৰ কৰি মই এপটো ইনষ্টল কৰিলোঁ আৰু যেতিয়া মই এশ টকা ৱালেটত ভৰাম এশ টকা মইতো এশ টকা পামেই লগতে ডিম্পুৰ ৱালেটত বিছ টকা এটা এনেই জমা হৈ যাব